দৰঙে ভাগত ভাল লাগছি বুলি কৈছো আ চেক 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 হেলো এভৰিওৱান গুড মৰ্নিং এণ্ড ৱেলকাম বেক টু মাই চেনেল সো ফাইনালি অল আসাম ৰাইডৰ কাৰণে ওলাইছিলোঁ বাট এতিয়া গোটেই বৰষুণ তো এতিয়া কি হয় নাজানো মানে চাওক ওলাই মেলি অকল ৰখি আছো বহি আছো ইয়াৰ লগত খেলি আছো টু আৱাৰ্ছ লেটাৰ তো গাইজ গোটেই মানে গোটেই ৰাস্তাই বৰষুণ পালোঁ আৰু এতিয়া আহি পিনে মই ইয়াত আহি পিনে ব্লগিং ষ্টাৰ্ট দিছোঁ আৰু এতিয়া মই আছোঁ বগীবিলৰ দলঙৰ ওপৰত আৰু পূৰা একদম দেচি যোগাৰ একদম পলিথিন চলিথিন বান্ধি ইয়াক গোপুৰ বান্ধি আনিছিলোঁ আৰু এতিয়া খুলি পিনে মই ব্লগিং কৰিছোঁ আৰু মোবাইলত কৰোঁতে মানে কিবা ফ'কাছ লোৱা নাই মোবাইলটো কি হৈছে নাজানো সেইটো কাৰণে এতিয়া গোপুৰত শ্বুট কৰি আছোঁ সেইফালে দাদাক লগ পাই গ'লোঁ দাদা এজনক তেখেতক বোলে ফটো মাৰি দিব লাগে নমস্কাৰ আচলতে মোৰ ঘৰ মংগলদৈত আহিম বুলি ভাবি আছোঁ যেতিয়া দলংখন বনাই আছিলে তেতিয়া ফটো উঠিছিলোঁ যেতিয়া আছিলে আজি প্ৰায় মোটামুটি 2-4 আহিছিলোঁ কিন্তু আজি আহিলোঁ ইয়াতে মই যোৱা বৃহস্পতিবাৰে আহিছোঁ ধেমাজিলৈ ধেমাজিৰ পৰা আজি বাইক লৈ আহিছোঁ খুব ভাল লাগিছে দলংখন এতিয়া ডিব্ৰুগড় বা ধেমাজি বাকী লখিমপুৰ বাকী যাতায়াতৰ কাৰণে খুব সুবিধা হৈছে এতিয়া দৰঙীয়া ভাষাত ভাল লাগছি বুলি কৈছোঁ আ ঠিক আছে দিয়া পুৰা পানী জমা হৈ গৈছে ফুটাবিলাকেদি যোৱাই নাই নে কি অ'কে বঢ়িয়া বৰষুণ নাই এতিয়া ব্লগিং ষ্টাৰ্ট কৰিব পাৰিছোঁ বাপৰে বগীবিলৰ ওপৰত আহি পিনে ব্লগ ষ্টাৰ্ট দিব লগা হৈ গৈছে গাইছ ইমানে বৰষুণ আৰু ইফালৰ পৰা আমাৰ অভিলাষ আহি আছে সি চাব কি কয় তিতাবৰৰ পৰা আহি আছে সি শিৱসাগৰ পাইছে বোলে মই ফোন কৰিছিলোঁ আৰু আমাৰ ৰাইড ষ্টাৰ্ট হ'ব 25 এপ্ৰিলৰ পৰা আজি হৈছে 24 এপ্ৰিল আৰু মই ওলাইছোঁ ঘৰৰ পৰা মই দিওঁতে ঘৰলৈ আহা তিতাৰ পৰা মই ঘৰৰ পৰা যোৱাই নাই এতিয়া তাৰ পৰা ডাইৰেক্ট কালি থাকিম চাবুৱাত চাবুৱাৰ পৰা কাইলৈ জইন কৰিম বৰষুণ ষ্টাৰ্ট হৈ গ'ল বেছি ওপৰলৈ নিদিব হা বতৰে খাই দিছে গাইছ অলপ টাইম এৰিছে অলপ টাইম দিছে এতিয়া তো গাইছ চাব আহি পাই গ'লোঁ আৰু মই ইয়াতে মোৰ অইলটো মানে চেঞ্জ কৰি ল'লোঁ মানে আগৰ যিটো অইল আছিলে এইটো বহুত আগতে ভৰোৱা চ' বেয়া হৈ গ'ল আৰু এইটো আৰু মই ভৰাই ল'লোঁ মটলৰ এটা এইবিলাক দেখাই নাথাকিলোঁ আৰু যি বৰষুণ দিছে ব্লগিং ভালকৈ আজি কৰিব পৰাই নাই আৰু এইফালে সমীৰ আহি পাই গ'ল আৰু আমাৰ তিতাবৰৰ মেম্বাৰ এতিয়ালৈকে আহি পোৱাই নাই বৰষুণৰ কাৰণে ওলাবই পৰা নাই বেচেৰা ডিব্ৰুগড়ত আহি ফচি আছে বোলে আৰু এতিয়া তাৰ কাৰণে আগৰ ৰখিম অ'কে গাইছ চ' এইফালে আমাৰ অভিলাষ বয় আহি পাই গ'ল ডেনিম ভাই ফাৰ্ষ্ট টাইম এইফালে এইটো এতিয়া হেলমেট পিন্ধি আছে এতিয়া দেখাব নোৱাৰো ন ভালকৈ ৰাতি কথা পাতিম ন ভালকৈ এই গোটেই অৱস্থা নাই এইটো মানে খুলিবই নোৱাৰি ব'লা ব'লা আজি য'ত মানে ষ্টে কৰিম তালৈকে যাওঁ এতিয়া আহ আহ ইয়াতে আহ আৰু এতিয়া আজি আমি য'ত ষ্টে কৰিম তাতে গৈ আছোঁ আৰু ৰাতি আপোনালোকক ভালকৈ আপোনালোকৰ লগত বঢ়িয়াকৈ তাতে গৈ কথা পাতিম কাৰণ আজি ভালকৈ মটৰ ব্লগিং কৰিব পৰাই নাই বৰষুণ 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 সেইটো কাৰণে ডাইৰেক্ট আজি য'ত থাকিম তাতে গৈ পিনে কাৰ ঘৰত থাকিম সেইটো আপোনালোকে গম পাব ভিডিঅ' চাই থাকক গম পাব লেটছ গ' অ'কে গাইছ আজি ডেষ্টিনেশ্যন আহি পাই গ'লোঁ আৰু এই ওপৰত চাওক
নেটৱৰ্কৰ কোনো ইছুৱে নাই মানে। ঐ গাইজ, এটা ভাতৰ থালিত কথা পাতিম। চাওক, অডিয়েঞ্চ বহি আছে, এফালে আমাৰ অভিলাষ দা, মই যে কৈছিলো তিতাবৰ পৰা আহি আছে, আৰু এফালে নীলেশ দা, এফালে আমাৰ উইলছ অফ চলৰ ফাউণ্ডাৰ, এফালে আমাৰ অল আছাম ৰাইডাৰ যোনে জইন কৰিব এম চি ইমান্ত, আৰু আজি আমি যত ষ্টে কৰিছো আমাৰ গুৰু। তো গাইজ, আমি অল আছাম ৰাইড কৰিব গৈ আছো, গম পাইছে, সহায় সহযোগ কৰিব, মৰম দিব, সকলোৱে মৰম দিব। সেইফালে কি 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 হল কি হল সোনকালে মাংস ল'লা নহলে মাংস এক নহয় মাংস এক নহয় ঠাণ্ডাও নহয়, গৰম কৰি দিবা নে? আৰু এইজনে আমাৰ মেইন মানুহ। আৰু গাইজ, অল আছাম ৰাইডত লগ পাম, আৰু এইটো ভিডিঅ' আপলোড হোৱাৰ লগে চাগে আমি ওলাই যাম। কিপ ছাপোৰ্ট, বাই বাই, গুড নাইট।